নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোন কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি 2023 চনৰ 31 ডিচেম্বৰ, পুৰণা বছৰটোৱে মেলানি মাগিলে আৰু কাইলৈৰ পৰা আৰম্ভ হ'ব 2024 চন। আপোনালোক সকলোকে নতুন বছৰৰ শুভকামনা জনালোঁ। সকলোৰে দিনবোৰ ভালে কুশলে যাওক, সুখ সমৃদ্ধিৰে সকলোৱে ঘৰবিলাক ভৰি পৰক, এয়ে মোৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা। পুৰণা বছৰটোক বিদায় দি নতুন বছৰটিক আদৰিবলৈ আমি ঘৰতে পৰিয়ালৰ সকলো সদস্য মিলি অকণমান আয়োজন কৰিলোঁ আৰু মই ভাবিলোঁ ভিডিঅ' এটা কৰি আপোনালোকৰ আগতে শ্বেয়াৰ কৰোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। বাবু এটা চাহ নাই যে চাহ খালে হাঁহৰ মাংস দিবলৈ হাঁহ কোমোৰা খাম আমি। এইটো আলু আৰু ব্ৰইলাৰ নেকি? সৰু আলু ব্ৰইলাৰ আৰু এয়া বাৰ্বিকিউৰ বাবে ৰেডি কৰা হৈছে আৰু বাবুৱে এয়া অঙঠা লৈছে। আজিৰ দিনটো স্পেচিয়েল বাৰ্বিকিউ, চিকেন বাৰ্বিকিউ দেখুৱাই দিছোঁ আপোনালোকক। এয়া ঘিউ দি আছে আমাৰ কানুৱে। ঘিউ দিয়া নাই জানো? আমাৰ কানুৱে ঘিউ দি আছে, বনাই আছে। মাছৰ জোল বনাবৰ বাবে এয়া প্ৰথমে মাছখিনি ফ্ৰাই কৰি থোৱা হৈছে। এয়া আমাৰ পিংকীয়ে সৰু আলু আৰু ব্ৰইলাৰ ভাগ কৰিছে। এয়া আমাৰ মানে আগতীয়াকৈ খোৱা হ'ব ন, এতিয়া আমি খামেই আৰু। কি খাইছা? আলু আৰু ব্ৰইলাৰ মাংস। অ, তুমি বনাইছিলা? মই বনাইছো। অ, যে খাই কেনেকুৱা হৈছে কওক মোক। অ, মই খাই লৈ ক'ম দেই। মজা এইটো মোৰ ভতিজা, ই আকৌ মোৰ মানে ভিডিঅ'ত বেছি ওলোৱা নাই, ওলাইছো ন দুবাৰ এবাৰ ঘৰলৈ যাওঁতে। অ, আজি উলিয়াই দিছো তাক। বা নেপেলাবা দেই মানুহ, ঠিক আছে? বা তোমাক বেলেগ এখন প্লেট দি দিছো বা। বস্তু ঋতুৰাজে বনাইছে, আমি খাওঁহে আৰু। ঋতুৰাজে খুব ভাল বনায়, সেইবাবে আজি কি বনোৱাই খাম। আজি ৰন্ধা বঢ়াত লগা নাই আমি, খুব ধুনীয়াকৈ বনাই আছে। এই মাছৰ জোল সুন্দৰ হৈছে কালাৰটো, নহয়নে বাৰু? ঋতুৰাজে বনাইছে দেই এইখিনিও, জাতিলাও বিলাহীৰ সৈতে মাছৰ জোল। চিকেন বাৰ্বিকিউ বনাই হৈ গ'ল আৰু এয়া আমাৰ পিংকীয়ে ভাগ কৰিছে। চিকেন আৰু সৰু আলুৰ ফ্ৰাইখিনি প্ৰথমে খালোঁ আৰু এতিয়া আমি চিকেন বাৰ্বিকিউখিনিও ভাত খোৱাৰ আগতেই খাই ল'ম। মানুহবোৰ মানে ভিডিঅ'ত নুঠিলে বেয়া যে। কি খাইছ? তেল বেছি কাৰণে খায় নে কম কাৰণে খায়? এতিয়া
লাগো মানে কি খাইছা কই দে কি খাইছা চিকেন না না ভাজি নেমু টেঙা সকলোৱে ধুনীয়াকৈ খাব লাগে নববৰ্ষ আদৰিব লাগে কাবালে মাংস কম পৰিছে নিব ৰাতি 12 বজাৰ আগে আগে আমি সকলোৱে খাই বৈ আজৰি হলো আৰু এনেদৰে আমি পুৰণি বছৰটোক বিদায় দি নতুন বছৰটোক আদৰিলো পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ